স্বীকৃতি বাতিল। হয়, ক'ব খুজিছোঁ বহু বিতৰ্কিত গোৱালপাৰাৰ ছায়েন্স একাডেমীৰ কথা। ছায়েন্স একাডেমীৰ কৰ্তৃপক্ষৰে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ এক দুষ্ট চক্ৰৰ নেক্সাস। পৰীক্ষাৰ প্ৰশ্ন কাকত আগতীয়াকৈ পায় ছায়েন্স একাডেমীয়ে। গণিত, ৰসায়ন বিজ্ঞান, পদাৰ্থ বিজ্ঞানৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ প্ৰশ্ন কাকতৰে ছায়েন্স একাডেমীৰ আৰ্হি পৰীক্ষাৰ প্ৰশ্ন কাকতৰ হুবহু মিল। মিলটো মিলেই ভুল প্ৰশ্নৰো মিল। শিক্ষা সংসদে গঠন কৰা তদন্ত কমিটিৰ প্ৰতিবেদনৰ পিছত ছায়েন্স একাডেমীৰ স্বীকৃতি বাতিলৰ সিদ্ধান্ত। কিন্তু কোনে কৰিলে এই অক্ষমনীয় অপৰাধ? কি হ'ব অপৰাধীৰ শাস্তি? আমি দাবী জনাইছোঁ, অহা 24 ঘণ্টাৰ ভিতৰত ছায়েন্স একাডেমীৰ কৰ্তৃপক্ষক গোৱালপাৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব লাগে আৰু জড়িত থকা আৰ্চেকৰ দুষ্ট চক্ৰক চিনাক্ত কৰিব লাগে। এইসকল ছায়েন্স একাডেমীৰ শিক্ষক কিছুদিন আগলৈকে নিজৰ প্ৰশ্ন কাকতৰ ওপৰত 100% বিশ্বাস থকা এখেতসকলৰ আজি আকৌ ওলোটা খৰ। সকলো হেনো মেনেজমেণ্টেহে জানে। আমাৰ কিছুমান এমপ্লয়াৰ থাকে, আমি আমাৰ সচৰাচৰ যিটো নিয়ম, সেই নিয়ম অনুযায়ী আমাক কিছুমান কোৱা হয় যে আপোনালোকে এনেকৈ 10 ছেটকৈ কোৱেশ্যন দিব, আমি সেইবোৰ দিওঁ। তাৰপিছত আমাৰ মেনেজমেণ্টে যদি কিবা তেনেকুৱা ধৰণৰ গোপন সূত্ৰে বা কিবা যদি কৰিছে, সেইটোক যদি আকৌ যদি ফাৰ্দাৰ কম্পাইল কৰিছে, সেইখিনিৰ বিষয়ে আমি একেবাৰে অৱগত নহয়। আমি তাত একো মিছা কথা কোৱা নাই, আমি একো নাজানো। যিখিনি আমাৰ পৰা খোজে আমি সেইখিনি দিছোঁ, বাকীখিনি মেনেজমেণ্টে গম পায়। এই যিবোৰ ঘটনা হৈছে এইবোৰৰ ভিতৰত আমি একেবাৰে ইনভলভ নহয়। এখেতৰ মুখত আকৌ মেনেজমেণ্টে জানিব পৰাৰ কাৰণো ব্যাখ্যা। আমাৰ মেনেজমেণ্টে কিবা কাৰণে যদি সেই বেলেগ ধৰণে আৰু যদি কম্পেয়াৰ কৰিছে, সেইটোৰ বিষয়ে আমি মানে কিহৰ কাৰণে কৰিব মেনেজমেণ্টে হয়তো বা কিবা তেনেকুৱা ধৰণৰ চ'ৰ্চ পাব পাৰে বা কিবা ফাৰ্দাৰ বেছি ভাল ৰিজাল্ট বা তেনেকুৱা ধৰণৰ হায়েষ্ট নাম্বাৰ অফ ষ্টেণ্ড বা পজিশ্যন যাতে আহে, সেইটোৰ কাৰণে কৰিব পাৰে। ছায়েন্স একাডেমীত অৰাজক পৰিৱেশ, দুশ্চিন্তাত ছাত্ৰ ছাত্ৰী, অভিভাৱক, কি হ'ব ভৱিষ্যত? কি কৰিম এতিয়া, কিবা এটা কৰিব লাগিব, কাৰণ ইয়াত যদি নাথাকে তো বেলেগতো ট্ৰাই কৰিব লাগিব। এতিয়া নাযাওঁ আৰু, কোনো নাই, যেতিয়া আমি যাওঁ আৰু ঘৰতে ওলাইছোঁ যাবলৈ। স্বাৰ্থান্বেষী দুষ্ট চক্ৰৰ বাবেই অনিশ্চিত ভৱিষ্যতৰ দিশে নিৰ্দোষী ছাত্ৰ ছাত্ৰী, কি হ'ব এতিয়া এওঁলোকৰ ভৱিষ্যত? কাউন্সিলৰ পৰা প্ৰশ্ন কাকত ফাদিল কৰি ছায়েন্স একাডেমীক চমজাই দিয়া সকলৰ সন্ধান ওলাবনে? তেওঁলোকৰ উচিত শাস্তি হ'বনে? ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম্ছ।